সফলতার অন্য নাম সংগ্রাম। ইমান ধুনিয়াকে কৰিলে আকৌ দেখা পাৰো। কৰিলে আৰু হেল্ল' এভৰিওৱান, আপোনালোক সকলোকে মোৰ অন্য এটি ব্লগলৈ স্বাগতম জনাইছোঁ। আৰু এতিয়া আমি যাওঁ এফালে, তো যাম মানে অলপ ওলাই যাওঁ ধুনীয়া ঠাই এডোখৰলৈ। আপোনালোকে চাব আৰু আৰু কি ক'ম, আৰু ভইচ অভাৰ দি দিছোঁ ৰাতিপুৱাৰ বিচনাতে। আৰু আমি স্কুটি লৈ আহিছোঁ আজি আহিলো। এইবিলাক পুরা একদম সজাই পেলালে ভাল লাগিছে। এতিয়া দেখি তাত বহি আছে, এতিয়া ফটো চটো মারিম আর অল্প বেগ কেমেরা দেখাম রব। মানুহ বাৰু তেনেকে নাই, অহা যোৱাহে কৰি আছে। পুৰা ভিউটো চকীত ধুনীয়া লাগিছে। এইবোৰ ডাষ্টবিন ভাল লাগিছে। আৰু এই লগত মানুহ চানুহ বহিবলৈ এনেকে কৰি দিছে। গছজোপাও এনেদৰে ধুনীয়াকে ৰং চং কৰি, তো এইখিনি গোটেইখিনি ইয়াৰ গাঁৱৰ ল'ৰাই কৰিছে। ভাল লাগিছে দেখি সেইকাৰণে। আৰু কাইলৈতো আজি 31 বুলি ওলাই আহিলোঁ। আৰু কাইলৈতো 8 জানুৱাৰী, আৰু কিবা কিবি বজাৰ কৰিবলৈ আছে, সেইখিনি কৰিমগৈ। তো আজি 31 বুলি অলপ এনেই ওলাই আহিলোঁ আৰু, মনটো ভাল লাগিব সেইকাৰণে। এতিয়া ফটো চটো মাৰি লওঁ, চাই থাকিব ব্লগটো হয়নে। আৰু এই পাথৰখিনি চব কিমান ধুনীয়া লাগিছে, ৰং কৰি দিছে এনেদৰে, সঁচাকৈ বহুত ধুনীয়া লাগিছে। আৰু এইটো দেখিছেনে, সফলতাৰ অন্য নাম সংগ্ৰাম, কিমান ধুনীয়াকৈ লিখি থৈছে, সঁচাকৈয়ে বহুত ধুনীয়া লাগিছে। এইটো আছেই নহয় দেখাবলৈ, এইটো পূৰা একদম ল'ৰাবোৰে পূৰা দৌৰিবলৈ আহে নহয়, তেতিয়াই মানে এইবোৰ বগদান চগদান মাৰে আৰু। তেহেঁতি দৌৰি ভাগৰে যেতিয়া, তেতিয়া ইয়াতে বহিবলৈকে এনেদৰে সজাই মেলি লৈছে জেগাডোখৰ। আৰু বহুত কিবা কিবি কোৱা কথা শুনিছোঁ জানো, কৰিলে আকৌ দেখাম বাৰু। তো এতিয়া ভিডিঅ' অলপ কৰিলোঁ আৰু, আৰু এতিয়া যাওঁগৈ, আকৌ আহিম।
ইমান ধুনীয়া লাগিছে সঁচাকৈয়ে। বলা ডাষ্টবিন ধুনীয়া লাগিছে। তো এইকেইটা নেল পলিচ আৰু সেনেনে হাজবেণ্ডক ক'লো অৰ্ডাৰ দি দিবলৈ পলচাৰে ভেনেগাৰটো। তো আজি আহিলে পাৰ্চেলটো, মই খোলাই নাই, এইটো খুলি চাওঁ এতিয়া। এইবাৰ খিনা হেৰি, এইবাৰ খিনাম আৰু, ৰ'ব দেই খুলি চাওঁ। এইটো হৈছে এপল চাইডাৰ ভিনেগাৰ। তো এইটো মই খাই চাম, তাৰপিছত ৰিজাল্ট পালে মই আকৌ ক'ম বাৰু ভিডিঅ'ত। ইয়াৰ এতিয়া মুখ হাত চুখাতবোৰ ধুওঁগৈ, আলহী পাবহি। এতিয়া গধূলিকৈ খানা তোমাৰ কি খাব? কিবা মুখ হাত চুখাত ধুই আহিলোঁ আৰু কেনিবা ক'লে মুখ হাত চুখাত ধুলে ভাল লাগে। তো এইখিনি প্ৰসাদ, এইখিনি আজি সকামৰ পৰা আনিছিলে, তো এইখিনি মই উলিয়াই লওঁ। আৰু এই প্ৰসাদত যে তামোল পাণখিলা আহে এনেদৰে প্ৰসাদতে এনেদৰে দি দিয়ে, এবাৰ মোৰ কি হৈছিলে গম পাইনে? তো দাইল বনাইছিলোঁ, প্ৰসাদৰ দাইল বনাইছিলোঁ, তাৰপিছতে দাইলখিনি মই ধুইছিলোঁ, কিন্তু মই নেদেখিলোঁ মানে তামোলখন মাজত সোমাই থাকিলে প্ৰসাদ। তাৰপৰা তেনেদৰে দাইল বনালোঁ, তাৰপৰা খাবলৈ এৰিলোঁ দেউতাক, তাৰপৰা পালে নহয় দাইলতে তামোলখন, মানে সেনানি নিচিনা হোৱা নাই, মানে জমনি ভাল আৰু দেই। এইখিনি মই এতিয়া উলিয়াই লওঁ। এইখন এতিয়া এনেদৰে থাকে, চাওক এইখন যদি এনেদৰে মিক্স হৈ আছিলে মানে মই নেদেখিলোঁ, তো এনেদৰে থাকে যে এতিয়া মই এইখিনি। তো মোৰ মানে আজিকালি কিবা এটা হৈছেহে, ফিল্টাৰটো ধুইছিলোঁ, তাৰপৰা সেইটো খুলি থৈ দিলোঁ, পানীটো একদম ফিল্টাৰ হৈ পানী ধুনীয়াকৈ পৰি আছে, মই এতিয়া দেখিছোঁ কেলৈ এনেকুৱা হয় মানে ধুই। এইটো এইটো চাওক, এইটো খোল খাই থাকিলে গোটেই খাই আছো প্ৰসাদ। 1 জানুৱাৰী খাবলে শুনটো নামা, হাই কৰি দিয়া। যাওঁ 31st খাবলৈ আপাহঁতৰ ঘৰত মাতিছিলে, তো তালৈকে যাওঁ আজি। আৰু আমি মা, মই আৰু হাজবেণ্ডৰ বাইদেউ আহিছিলে, গোটেইখিনি যাম। এতিয়া ওলাই মেলি ৰেডি হ'লোঁ, মই এনেদৰে যাম কিনৰো। তো হৈ গ'ল, আৰু তেহেঁতি ওলাইছেনে মই দেখামগৈ, ৰ'ব ভিডিঅ'টো ভালদৰে মাৰি লওঁ। এইখিনি চাই থাকিব ব্লগটো শেষলৈকে, আৰু মই তাত যদি ভিডিঅ' কৰিম বাৰু, অলপ দেখাম আপোনালোকক কি কি ভিডিঅ' অলপ কৰিম বাৰু, কৰিবলৈ চেষ্টা কৰিম, পাৰোনে নোৱাৰো নাজানো আৰু। তো সেয়ে চাই থাকিব ব্লগটো। হ'লনে ওলাই? বোলা হৈ গ'ল, মায়ে জোতা মৰিয়া আৰু জোতা খোবাইছেহে নি না। পালোহি পালোহি, কিবা কিবি কয় নি? নকয়, শিকালে ক'ব। আৰু এই ভাটৌকেইটা চাওক কিমান ধুনীয়া, ভিডিঅ' এটা কৰি থ'লোঁ।
সাউতে সাউতে বছৰটো হেখেই হ'ল সঁচাকৈয়ে কেনেকৈ যেন পাৰ হৈ গৈছে বছৰটো তো আৰু 2021ক বিদায় দি 2022ক আদৰি ল'লোঁ আৰু আকৌ যাতে দুবাৰ বেয়া দিন নাহে তাৰে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আৰু আপোনালোক সকলোলৈকে ইংৰাজী নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছিলোঁ হেপী নিউ ইয়েৰ